এই গাইস, তাহলে নমস্কার, আগত নতুন ভিডিওলে স্বাগতম জানাইছো। তো গাইস, আজি ভিডিওটো আৰম্ভ কৰিছো ইয়াৰ পৰা। গাইস, আজি যাইছো কৃষ্ণাই, মানে অলপ কাম আছে, সৰু এটা কাম কামৰ কাৰণে, আৰু এতিয়া বাজিল প্ৰায় 10:30। তো ভিডিওটো আৰম্ভ কৰিছো ইয়াৰ পৰা। তো গাইস, আজি ভিডিঅ' ধুনীয়া হৈছে। দেখো, ৰাতি আছে বিয়া, মানে আমাৰ ওচৰৰে ছাৰৰ বিয়া এজন আছে। তো বিয়া দেখাম, তো ধুনীয়া বিয়াত অলপ ভাল লাগিব। তো আমাৰ ছাৰৰ এজন বিয়া, মানে আমাৰ ডিপাৰ্টমেণ্টৰ ছাৰ, লগতে আমাৰ গাঁৱৰ ছাৰ। তো ভিডিঅ'টো ধুনীয়াকৈ চাই থাকো, আজি মজাদার হ'ব বোলো, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইস, আজি অকলে অকলে যাই আছো, আৰু কি কৰিম, আৰু চব অকলে কৰিবলগীয়া কামবোৰ। তো যিমান যি নহওক, তো আপোনালোকক ভিডিঅ' দিয়াৰ ট্ৰাই কৰি থাকিম, আৰু মানে ড্ৰপ নিদিয়াৰ ভিডিঅ'। তো আপোনাৰ যি পাৰোঁ ভিডিঅ' দিয়াৰ ট্ৰাই কৰি থাকিম। তো আপোনালোকক তো ধুনীয়াকৈ চাই থাকক, আৰু এইভাগে পথাৰ আছে, এইভাগে ৰাস্তাটো ধুনীয়া লাগে মোৰ। তো গাইস, আৰু এইভাগে পথাৰত আপোনালোকক দেখাম। গাইস, ধুনীয়াকৈ চাই থাকক আজিৰ ভিডিঅ'টো। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইস, ব্লগ গাইছ, মানে মই যাই আছো মাহীহঁতৰ ঘৰত, মানে মাহীহঁতৰ ভাইটি এজনৰ মানে পৰীক্ষা আছে। তো পৰীক্ষা বোলে মোবাইলত দিব লগা হয়, নাজানো আৰু কি পৰীক্ষা মোবাইলত দিব লগা হয়। তো এতিয়া কি বাৰ চৰকাৰে এইবিলাক মোবাইলত পৰীক্ষা দিয়াৰ ভাল কাম কৰিছে না বেয়া কাম কৰিছে নাজানো। তো গাইছ, এইবিলাক মোবাইলটো বহুত বেয়াই। তো গাইছ, আমি অলপ বৰবাদ হৈ গ'লোঁ মোবাইলটো। মোবাইলটো নহ'লে চলবাই নোৱাৰোঁ। তো গাইছ, কি কৰোঁ, উপায় নাই। তো লাহে লাহে এইবিলাক মোবাইলটো নহা বন্ধ কৰিব লাগে। তো গাইছ, এই আৰু আৰু ইভাগে আছে আমাৰ বাসন্তী, ইয়ে আমাৰ বাসন্তী, আমাৰ বাইক চাইক নাই, স্কুটিয়ে গাইছ। তো এতিয়া গাইছ, দেৰি নকৰোঁ, যাই দেখো ব্লক, যাই দেখো গাইছ। তো বাটত কি কি দেখাব আপোনালোক দেখাম। তো চলো আৰু আহি পেলাই মাটিয়াৰ মাটিয়াৰ তেলটো ভৰাই লওঁ। তেলটো নহ'লে তেওঁ চলাব নোৱাৰে ন গাইছ। তো গাইছ, এতিয়া তেল ভৰাই আহি অলপ বজাৰ কৰিলোঁ, মাটিয়াতে বজাৰ কৰি এতিয়া চাই আছোঁ। তো ব'লক। তো গাইছ, আহি পেলাই মাহঁতৰ ঘৰ, আৰু এইভাগে মাহঁতৰ ঘৰ। তো গাইছ, এতিয়া মানে আহিলোঁ, আৰু আহি মেতেন গাইছ, মাহঁতত আহিলে এটাই ভাল লাগে। তো ওচৰতে ট্ৰেইন লাইন, মানে ৰেল। তো আগতে মানে আহিছিলোঁ, তো মানে মানে ৰেল চাবৰ কাৰণে আহিছিলোঁ সৰুতে। তো এথেন আৰু ভাল নালাগে আৰু ৰেল চেলকে চাবি, ইমান ডাঙৰ হৈছোঁ, চবগিলা নহয় যাই আছে। তো গাইছ, কি কবি, উপায় নাই। তো এতিয়া মানে প্ৰথম থাকি এতিয়া ডাইৰেক্ট যাবৰ পিছত, তো এতিয়া ডাইৰেক্ট আপোনালোক ঘৰত লগ পাই আছোঁ। তো ব'লক, আৰু ৰাতি বিয়া খাব আহিব লাগিব না। তো বিয়াত লগ পাই আছোঁ। তো ব'লক গাইছ, ব'লক বিয়াত। আৰু গাইছ, চাইবলৈ ঘৰ এতিয়া ধুনীয়াকৈ ড্ৰেছ পাতি কৰি, তো এতিয়া যাম বিয়া খাবলৈ। তো গাইছ, ধুনীয়াকৈ চাই থাকক, আজি বিয়া খাব যাই আছোঁ আমাৰ ছাৰত। তো ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক। তো ব'লক বিয়া খাবলৈ যাওঁ, ব'লক। আৰু গাইছ, আহি পালোঁ এতিয়া বিয়াত। তো এইখন ৰবাখন, তো বিয়া চিয়া খাই লৈ এতিয়া ডান্স চেঞ্চ কৰি তো খোলত যাই আছোঁ গাইছ, কাউৰী বিয়াৰ লগতে ছাৰৰ। তো ইয়াৰ আগত দৰা কইনা, আৰু এইখন ভাল লাগিছে, মানে ৰবাখন ধুনীয়াকৈ সজাইছে, মইতো ভাল লাগিছে। আৰু আপোনালোকক দেখালোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, আৰু আগত দৰা কইনা। তো গাইছ, এতিয়া ডান্স চেঞ্চ কৰি এতিয়া যাওঁ, আৰু আপোনালোকক ডেইলি ভ্লগ দিয়াৰ চেষ্টা কৰিম। তো লাইক, কমেণ্ট, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব গাইছ। তো নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে আপোনালোকে ফাৰ্ষ্ট পাই যাব মোৰ ভিডিঅ'টো, ফানি ভিডিঅ' দি থাকিম মাজে মাজে। তো টাটা, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, বাই বাই।